নলবাৰীৰ বৰমুনিকোণাৰ যে এগৰাকী ব্যক্তি এটা পৰিয়াল আৰু এই পৰিয়ালটো আসলতে কোন ধৰণৰ চৰকাৰী আঁচনি গ্ৰহণ নকৰে কিন্তু চৰকাৰী আঁচনি গ্ৰহণ নকৰিও প্ৰথমে পৰিৱেশ চাই দেখুৱাব যে এই পৰিয়ালটো কিন্তু আৰ্থিকভাৱে সচ্ছল নহয় তাৰ মাজতে কিন্তু কোন ধৰণৰ চৰকাৰী আঁচনি বিশেষ কাৰণবশত এই পৰিয়ালটোৱে গ্ৰহণ নকৰে এটা প্ৰান্তত এই পৰিয়ালটোৰ গৰু ছাগলী ৰাখিছে অন্য এটা প্ৰান্তত তেওঁলোকে বসবাস কৰে খোৱা বোৱা প্ৰতিটো সামগ্ৰী এটা প্ৰান্তত ৰাখে সহযোগী সামগ্ৰীভাৱে দৃশ্যসমূহ দেখুৱাব সমান্তৰালভাৱে যদি সম্ভৱ হয় পৰিয়ালটোৰ কিছু লোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে মই এই পৰিয়ালটোৰ দৃশ্যাংশসমূহ দেখুৱাইছো এক অবৰ্ণনীয় আসলতে পৰিবেশৰ মাজত এই পৰিয়ালটোৱে বসবাস কৰি আছে দীৰ্ঘ সময় ধৰি কিন্তু এই পৰিয়ালটোৰ আসলতে যিগৰাকী মূল ব্যক্তি সেইগৰাকী ব্যক্তিয়ে এক আসলতে এক বজ্ৰকঠোৰ সিদ্ধান্তৰ বাবে কোন ধৰণৰ চৰকাৰে আঁচনি আজিলৈকে গ্ৰহণ কৰা নাই আৰু আঁচনি গ্ৰহণ নকৰাকৈ এনদৰণে তেওঁলোকে সময় অতিবাহিত কৰিছে মই পোনে পোনে আসলতে তেওঁলোকৰ যি মূল মুৰব্বী গৰাকী আছে মই তেখেতৰ পৰা কথা পাতিবলৈ চেষ্টা কৰিম মই আপোনাৰ ওচৰলৈ আহিছো আপোনালোকে আজিলৈকে কোন ধৰণৰ চৰকাৰী আঁচনি গ্ৰহণ কৰা নাই তাৰ মাজতে আপোনালোকে এক অবৰ্ণনীয় পৰিবেশত বসবাস কৰি আহিছে কিহৰ কাৰণে আৰু কি আসলতে আপোনালোকৰ কিহৰ বাবে এই আকো চৰকাৰী আঁচনি গ্ৰহণ নকৰে এটো তাৰমানে এই শিক্ষাৰ লগত জড়িত আছে আৰু এটা শিক্ষক পদৰ লগত জড়িত আছে তাৰমানে আজি কেইবছৰমান আগতে আমাৰ হাইস্কুল বিলাকত তিনজন শিক্ষক লৈছিল না ঠিক ভিত্তিত যদি মই তাতে চাৰিখন স্কুল ইন্টাৰভিউ দিছিলো দিলি মই কোনো স্কুলতে শিক্ষক পদ নাপলো যে মোৰ মনেদি মোৰ যিখিনি শিক্ষা আছিল ফলাফল আছিল অভিজ্ঞতা আছিল তাৰে ভিত্তিত মই শিক্ষকৰ পদ এটা পাব লাগিছিল কিন্তু মই নাপলো এই নাপাৰ কাৰণে এতিয়া কথা কি যদি শিক্ষক নিযুক্তিৰ আগতে যদি কোনোবা কিবা দিলা হয় তেতিয়া মোৰ তো লগ গ'ল কিন্তু শিক্ষক নিযুক্তিৰ আগতে আমাৰ ঘৰত কোনো ধৰণৰ সা সুবিধা অহা নাই চৰকাৰী চাউলো অহা নাই আমি চাউল কিনি ভাত খাই আছো গতিকে যেহেতু শিক্ষক নিযুক্তিৰ আগতে কোনো ধৰণৰ সা সুবিধা আমাৰ ঘৰত নাহিল এতিয়া পাব লগা শিক্ষকৰ পদটো যেহেতু মই নাপলো গতিকে এতিয়া মোৰ শিক্ষাৰ মূল্যটো মই নাপলো বুলি মোৰ মনেদি ধৰি লৈছো আৰু শিক্ষাৰ মূল্যটো যেহেতু নাপলো এতিয়া আজি ইমান বছৰে মই যি বয়স বুলি যি মোৰ পৰিশ্ৰমৰ জৰিয়তে চলিলো মোৰ কৰ্মৰ জৰিয়তে পৰিশ্ৰমৰ জৰিয়তে ব্যৱহাৰৰ জৰিয়তে এতিয়া মই যদি এই বয়সত যদি মই যদি চৰকাৰৰ পৰা লৈ বা আনৰ পৰা লৈ যদি খাওঁ তেতিয়া কি হ'ব মোৰ ইমান বছৰৰ যদি পৰিশ্ৰম এই পৰিশ্ৰমৰ মূল্যটো নাথাকিব এতিয়া মই যদি নিজে নিজৰ ওপৰত নিৰ্ভৰ কৰি চলি যাব পাৰোঁ তেতিয়া মোৰ শিক্ষাৰ মূল্যটো গেল যদিও পৰিশ্ৰমৰ মূল্যটো থাকি যাব আপুনি কি কৰে এতিয়া মই গৰু কেইটামান আছে পোৱালি বিক্ৰী কৰি পইচা অলপ পাওঁ আৰু এখন দোকান আছে আমাৰ আমি দোকানখন তিনিজনে লগ লাগি সমূহীয়াভাৱে চলাই আছোঁ আৰু বাৰী বস্তু ইটো সিটো কৰি আছো শাক পাচলি অলপ কৰো এনেকৈ কিবা অলপ পইচা পাওঁ এনেকৈ কিবা সাধাৰণভাৱে চলি আছো ঘৰৰ অৱস্থাটো বৰ্তমান তথৈবচ হৈ পৰিছে আপোনালোকৰ কিন্তু চৰকাৰীভাৱে কোনোবাই আপোনালোকক কেতিয়াবা সেই ঘৰ বা হওক বা বিভিন্ন আঁচনি দিয়াৰ বাবে আহিছিল নেকি কোনোবা আগতে গভৰ্ণমেণ্ট মানুহ বহুত আছে কিন্তু আমি নলম বুলি লিখি দিছো আপুনি চাকৰি নোহোৱা বাবে চাকৰি নোহোৱা বাবে তাৰমানে শিক্ষকৰ পদটো মই পাব লাগিছিল আপুনি নিযুক্তি নোপোৱাৰ বাবে আপুনি সকলো ত্যাগ কৰিছে নিযুক্তি নোপোৱাৰ বাবে মানে মূল কথাটো হ'ল কি মোৰ শিক্ষাৰ মূল্যটো নহ'ল তাৰমানে মই অন্য কাম কৰিছিলোঁ যদিও অন্য কামৰ মাজতে মই ল'ৰা ছোৱালীবোৰৰ লগত বিশেষভাৱে জড়িত আছিলোঁ মই ইংৰাজী আৰু সংস্কৃত দুটা বিষয় ল'ৰা ছোৱালীক খুব ভালকৈ শিকিছোঁ অন্য বিষয়েও শিকিছোঁ কিন্তু ইংৰাজী আৰু সংস্কৃত দুটা বিষয় খুব ভালকৈ শিকিছোঁ নাম আছে এটা গতিকে মই মোৰ মনেদি ভাবোঁ এটা দখল আছিল গতিকে মই এটা শিক্ষকৰ পদ পাব লাগিছিল আৰু এই নাপাতো আন মানুহে কি ভাবে নাজানো মোৰ কাৰণে এইটো বহুত ডাঙৰ কথা হৈ গৈছে কিহৰ বাবে নাপালে বুলি ভাবে কি কাৰণে নাপালোঁ কি কাৰণে নাপালো মানে এতিয়া কথাটো কি আমাৰ শিক্ষকৰ পদ আছে কম মানুহ আছে বেছি গতিকে এতিয়া কি পদ্ধতি নিযুক্তি দিব এতিয়া মেধাভিত্তিক নিযুক্তি দিব খুজিলেও হয়তো বহুত মেধা ৰৈ যাব পাৰে গতিকে এতিয়া মই এটা চিন্তা কৰিছো কি সমাধান যিহেতু টকা পইচা দি চলি আছে গতিকে যেতিয়া আমাক এটা জীৱনৰ ৰাস্তা কোনোবাই তৈয়াৰ কৰি দিব গোটেই জীৱনটো চলিব পৰা স্থায়ী ব্যৱস্থা এটা যেতিয়া কৰি দিব তেতিয়া তেওঁলোকক নিশ্চয় কিবা এটা পুৰস্কাৰ আমি দিব লাগিব সেই পুৰস্কাৰটো যদি কোনোবাই দিব পাৰে তেওঁলোকক নিদি মই আকৌ নেদাকৈ মুগ্নভংগ দিব কিবা ধন দিয়াৰ কথা নিশ্চয় দিব লাগিব পুৰস্কাৰ এটা কাৰণ আমাৰ জীৱনটো যিজন মানুহে গঢ়ি দিব তেওঁক আমি কিবা এটা পুৰস্কাৰ নিশ্চয় দিব মানে আপুনি ভেটি দিব নোৱাৰা বাবে আপোনাৰ চাকৰিটো নহ'ল বুলি ভাবে এতিয়া ভেটি শব্দটো মই নকওঁ ভেটি শব্দটো ক'লে ৰাইজে অলপ বেয়া পাব পাৰে পাব বেয়া কিন্তু ভেটি শব্দটো নকৈ পেলাই আমি পুৰস্কাৰ কৰি ধৰিলো আমাক যিজন ধৰক এতিয়া আমাক যিবিলাকে কিবা এটা আমাৰ জীৱনৰ পথ গঢ়ি দিব গোটেই জীৱনটো চলিব পৰা ভৱিষ্যতে আমাৰ ল'ৰা ছোৱালীও চলিব পৰা যিটো পথ গঢ়ি দিব আমাক এই বস্তু গড়ি দিয়ার বিনিময়ত তেখেতসকলক আমি কিবা এটা পুরস্কার নিশ্চয় দিব লাগিব। আপুনি কোন সনত গ্রাজুয়েশন কমপ্লিট কৰিছে? মই 96 সনত বিবাস। আপুনি শিক্ষকতাৰ ওপৰতো অন্য চাকৰিটো আপুনি আবেদন কৰিব পাৰিলে তেন কৰিছিল নে? অন্য চাকৰিত আবেদন মই কৰা নাই, কেৱল শিক্ষকতাকে আপুনি পাইছিল। কেৱল তাৰমানে শিক্ষকতাৰ বাহিৰৰ কাৰণটো হ'ল এটাত মোৰ দক্ষতা আছিল, তাৰমানে মোৰ ফলাফল ভাল আছিল, দক্ষতা আছিল, ল'ৰা ছোৱালীৰ মাজত আদৰ আছিল, অভিভাৱকৰ মাজত আদৰ আছিল। গতিকে মই এইটো জীৱনক বাছি লৈছিলো। আপোনাৰ পৰিয়ালত যে কোন কোন আছে? মোৰ পৰিয়ালত আমি তিনিজন, আমি মাক-দেউতাক আৰু ছোৱালী। আপোনাৰ ছোৱালীগৰাকী কি আপুনি অধ্যয়ন কৰিবলৈ দিয়া নাই? মই পঢ়িব নিদিলো। কিহৰ কাৰণে দিয়া নাই? নিজৰ কাৰণটো হ'ল কি, তাৰমানে যেতিয়া আমাৰ ছোৱালী চতুৰ্থ শ্ৰেণী উত্তীৰ্ণ হৈ পঞ্চম শ্ৰেণীত নামভৰ্তি কৰিব লাগে, ঠিক সেই সময়তে ঠিকাভিত্তিক শিক্ষক নিযুক্তিটো আহি গ'ল। আৰু ইতিমধ্যে মই 4খন স্কুলৰ ইণ্টাৰভিউ দি ক'তো মই নিযুক্তি নাপালোঁ। এই নাপত মোৰ এটা কি ভাৱ হ'ল যে মই 89 চনৰ পূৰণ কৰোঁতে ফাৰ্ষ্ট ডিভিজন মেট্ৰিক পাছ কৰি এই ইংৰাজী মেজৰ লৈ বি এ পাছ কৰি এই 23 বছৰ 89ৰ পৰাই এই শিক্ষাভিত্তিক শিক্ষক নিযুক্তিৰ সময়ত গ'লে পুৰা 23 বছৰ গাঁও চহৰ নগৰ কেওফালে ল'ৰা ছোৱালী পঢ়ে, ইমানখিনি অভিজ্ঞতা দক্ষতা লৈ ভাল ফলাফল লৈ যদি মই এটা শিক্ষকৰ পদ নাপাওঁ, ভৱিষ্যতে মোৰ ছোৱালী কিবা পাব বুলি মই আশা দিব নোৱাৰোঁ। আৰু সেইকাৰণে মই তাৰমানে আনুষ্ঠানিক শিক্ষাৰ জৰিয়তে, যিহেতু সকলোবিলাক ল'ৰা ছোৱালীক সংস্থান দিয়া সম্ভৱ নহয়, গতিকে মই আনুষ্ঠানিক শিক্ষাটো অলপ কমকৈ দি অন্য কিবা কামেদি ছোৱালীজনীক উপাৰ্জনক্ষম কৰিব পাৰোঁ নেকি, তাৰে চেষ্টাৰ কাৰণে এই মই পদক্ষেপটো হাতত। কিমান শ্ৰেণীলৈকে পঢ়িব দিছিল আপোনাৰ কন্যাক? 14 শ্ৰেণী গেলি পড়িছিল। আপুনিতো নিজে এগৰাকী উচ্চ শিক্ষিত ব্যক্তি, কিন্তু আপোনাৰ কন্যাক আপুনি আপোনাৰ নিযুক্তি নোহোৱাৰ বাবে পঢ়িব নিদিলে, সেইটো আপোনাৰ ভুল বুলি নাভাবেনি? ভুল বুলি মই ভাবা নাই, কিয় ভাবা নাই, মই সমস্যা নজৰ কৰিছো। তাৰমানে কিছুমান কম শিক্ষাৰ মানুহ বা কিছুমান অশিক্ষিত মানুহ নিজৰ কৰ্মৰ ব্যৱসায়ৰ জৰিয়তে ধুনীয়াকৈ চলি আছে আৰু বৰঞ্চ সমাজক বৰঙণিও তেওঁলোকে দিব পাৰিছে, কিন্তু বহুত উচ্চ শিক্ষিত বহুত ভাল শিক্ষাৰ মানুহেও ইমানখিনি বৰঙণি হয়তো কিছুমানে দিব পৰা নাই। গতিকে নিজৰ কৰ্ম আৰু নিজৰ ব্যৱসায়ৰ জৰিয়তে আমাৰ হৰিতাক যিখিনি কাম শিকাইছোঁ, যিখিনি ব্যৱসায় শিকাইছোঁ আৰু শিকাম, এই ধৰণে হৰিতা চলি যাব পাৰিব। শিক্ষা অলপ কম হোৱাৰ পৰাই বেছি অসুবিধা নহয়, মই ভাবোঁ, মোৰ ধাৰণা। নিশ্চিতভাৱে এয়া আছিল ৰণেন্দ্ৰ শৰ্মা। আৰু এইগৰাকী বিশেষ ব্যক্তি আচলতে যিগৰাকী ব্যক্তিয়ে এটা চৰকাৰী চাকৰি লাভ নকৰাৰ বাবে আচলতে তেওঁৰ পৰিয়ালৰ একমাত্ৰ কন্যাগৰাকীকো কিন্তু অধ্যয়নৰ পৰা 4ৰ্থ শ্ৰেণীৰ পৰা অধ্যয়নৰ পৰা বঞ্চিত কৰি ৰাখিছে। আৰু যদি সম্ভৱ হয় মই কন্যাগৰাকীৰ পৰা হয়তো কথা পাতিবলৈ চেষ্টা কৰিম। সমান্তৰালভাৱে মই তেখেতৰ যি বাসগৃহটো মই পূৰ্বে উল্লেখ কৰিছোঁ, তেখেতৰ বাসগৃহটো কিন্তু বৰ্তমান তথৰুৱা হৈ পৰিছে, কিন্তু তাৰ মাজতে কিন্তু এই পৰিয়ালটোৱে কোনো ধৰণৰ চৰকাৰী আঁচনি গ্ৰহণ নকৰাকৈ এনেদৰে সময় অতিবাহিত কৰিছে। আৰু তেখেতৰ যি আচলতে কন্যাগৰাকীকো 4ৰ্থ শ্ৰেণীৰ পৰা বিদ্যালয়ত যোৱাৰ পৰা বিৰত ৰাখিবলৈ লগা হৈছে, কাৰণ তেখেতৰ যি পিতৃৰ এক কঠোৰ সিদ্ধান্তৰ বাবে কন্যাগৰাকী স্কুললৈ 4ৰ্থ শ্ৰেণীৰ পৰা যোৱা নাই। আৰু মই পোনে কথা পাতি লৈছো, তোমাৰ নামটো? হৰিতা দেৱী। কেতিয়াৰ পৰা তুমি বিদ্যালয়লৈ যোৱা? 4ৰ্থ। কিহৰ বাবে যোৱা? এতিয়া নেদা কৰিবা, এতিয়া যাব বন্ধু। এতিয়া কি কৰি আছা? কাম কৰি আছো। কি কাম কৰা? বাহৰ কামো কৰিছো, আপোনাৰ দোকানৰো বস্তুগিলা খান মনত মই সহায় কৰি দিওঁ, নিজে বনোৱা। আৰু স্কুললৈ যাব মনত নাই? মোৰ স্কুলৰ প্ৰতি আৰু কোনো ভাল ধাৰণাই নাই, মোৰ স্কুল যাবলৈ ইচ্ছা নাই। দেউতাই কিয় যাব নিদিলে? কিবা কয় নেকি? তোমাক কৈছে নেকি কিয় যাব নিদিলে? দেউতা মই নাজানো। নিশ্চিতভাৱে এয়া আছিল তেখেতৰ কন্যা ৰণেন্দ্ৰ শৰ্মা। আৰু মই প্ৰথমে পৰিৱেশটো যিটো আমি দেখুৱাইছোঁ, এক আচলতে এক অৱৰ্ণনীয় পৰিৱেশত এই পৰিয়ালটোৱে বসবাস কৰে, কিন্তু তাৰ মাজতে আচলতে পিতৃৰ যি সিদ্ধান্তৰ বাবে এই পৰিয়ালটোৱে আজিলৈকে কোনো ধৰণৰ চৰকাৰী আশা সামগ্ৰী গ্ৰহণ নকৰে। আৰু তাৰ মাজতে এনেদৰে আচলতে বিভিন্ন অভাৱ অনাটনৰ মাজত অতিবাহিত কৰিছে, যদিও এইদৰে তেওঁলোকে সময় অতিবাহিত কৰা পৰিলক্ষিত হৈছে। এফালে যদিহে তেওঁলোকৰ যি গৌঠনসমূহ ৰাখে, অন্যহাতে এটা প্ৰান্তত তেওঁলোকে বসবাস কৰে। আৰু এইদৰে এতিয়া সময় অতিবাহিত কৰিছে নলবাৰীৰ বৰমুৰিকণাস্থিত যি ৰণেন্দ্ৰনাথ শৰ্মাই।